এইবার হমুক সমরত নামি নিজৰ মাটিতে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তক পৰাস্ত কৰাৰ প্ৰত্যাহ্বান জনাইছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ে। বৰহমপুৰ সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ ইচ্ছা প্ৰকাশ কৰি স্বাস্থ্যমন্ত্ৰীয়ে এক সংবাদমেলত প্ৰফুল্ল মহন্তক জনালে এই মুকলি প্ৰত্যাহ্বান। মই মুখ্যমন্ত্ৰীক ৰিকুৱেষ্ট কৰিছো যে মোক জালুকবাৰী আৰু বৰহমপুৰ আৰু যদি নোৱাৰি তেতিয়া অকল বৰহমপুৰত মোক কণ্টেষ্ট কৰিবৰ কাৰণে পাৰ্মিশ্যন দিব লাগে। যেতিয়া বেছি মানুহে ষড়যন্ত্ৰ কৰে তেতিয়া সন্মুখত থাকি ষড়যন্ত্ৰটো উত্তৰ দিব লাগে। কালি মোক কৈছে সৰু ল'ৰা, ঠিক আছে সৰু ল'ৰাৰ লগত যুঁজি চাওক এবাৰ। প্ৰাক্তন মুখ্যমন্ত্ৰীজনক উভতি ধৰি স্বাস্থ্যমন্ত্ৰীজনে প্ৰফুল্ল কুমাৰ মহন্তই তেওঁৰ সম্পৰ্কত কৰা কেতবোৰ মন্তব্যৰো তীক্ষ্ণ প্ৰত্যুত্তৰ দিয়ে। ডক্টৰ শৰ্মাই অসম আন্দোলনৰ সময়ৰ পৰা এতিয়ালৈকে সেই সময়ৰ নেতাসকলৰ প্ৰতি তেওঁ দেখুৱাই অহা সন্মানৰ কথা উল্লেখ কৰে। প্ৰফুল্ল মহন্ত তেওঁ কালি কথাটো কমকৈ কৈছে, মই অলপ যোগ কৰি দিওঁ। প্ৰফুল্ল মহন্ত চাৰ্টৰ যেতিয়া বুটাম নাথাকে ময়ে বুটামটো ইউনিভাৰ্চিটি টেইলৰত গৈ বুটামটো আনি লগাই দিওঁ। ইউনিভাৰ্চিটিৰ পৰা মই চাইকেল কোবাই পেলাই আহি কীৰ্তিনাথ হাজৰিকাৰ হাতত ষ্টেটমেণ্ট দিওঁ। জালুকবাৰীৰ পৰা চানমাৰীলৈকে মই চাইকেল মাৰি আহোঁ, মোক পইচাটোও নিদিয়ে প্ৰফুল্ল মহন্তই ভাড়াত আহিবৰ কাৰণে। আৰু মোৰ লগত আছিল তেতিয়া ইউনিভাৰ্চিটিৰ এন্থ্ৰপলজি ডিপাৰ্টমেণ্টৰ হেড তৰুণ শৰ্মাৰ ল'ৰা মৃদুল শৰ্মা। সেই চাইকেলখন এভৰিদিন তিনিটা চাৰিটাত মই মাৰোঁ, 79ৰ পৰা 83লৈকে কনষ্টেণ্ট, বিকজ আই থট ডেট ৱাজ মাই কণ্ট্ৰিবিউচন টু আছাম এডুকেশ্যন। ক্লাছ ফাইভৰ ল'ৰা এটাই তাতকৈ কি কণ্ট্ৰিবিউট কৰিব? সেই সময়ত প্ৰফুল্ল মহন্ত ভিগু ফুকনক কৰা সেৱাটো আৰু আজিও মই আঁতৰি যোৱা নাই। আজিও ভিগু ফুকনৰ স্মৃতিটো ৰাখিবৰ কাৰণে মই আজি যিমান চেষ্টা কৰি আছোঁ সেই কাম প্ৰফুল্ল মহন্তই কৰা নাই নহয়। আই এম ষ্টিল লয়েল টু মাই কজ। আজিও ভিগু ফুকনৰ নামত এখন হস্পিটেল মই মোৰ সমষ্টিত কৰিছোঁ, এটা অডিটৰিয়াম কৰিছোঁ। প্ৰফুল্ল কুমাৰ মহন্তক আন এক প্ৰত্যাহ্বান জনাই স্বাস্থ্যমন্ত্ৰীয়ে কয়, সামান্যতমো সততা নথকা নেতাজনে নিজৰ দলৰ বিৰুদ্ধে কৰা ষড়যন্ত্ৰৰ সকলো তথ্য তেওঁৰ ওচৰত মজুত আছে। যদি সাহস আছে মহন্তই তেওঁক আদালতলৈ নিয়োগ বুলিও তেওঁ মুকলি প্ৰত্যাহ্বান জনায়। আজি কৈছে কেছেট মই দিয়া নাই, কোৰ্টত মোক লৈ যাওক না, মই প্ৰমাণ কৰি দিম কেছেট দিছে নে নাই। কাষতে মানৱ ডেকা আছিল, আপোনালোকে জানে টেকন'লজি হি ইজ ভেৰি গুড, চি ডি দিয়া নাই, কওক লৈ যাওক মোক কোৰ্টত, মই চেলেঞ্জ কৰিছোঁ। আন এক গুৰুতৰ অভিযোগ তুলি স্বাস্থ্যমন্ত্ৰীজনে কয়, প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই নিজৰ প্ৰতিপত্তি দেখুৱাই বিভিন্ন বিভাগৰ পৰা বিভিন্ন সময়ত অনৈতিকভাৱে চৰকাৰী তথ্য সংগ্ৰহ কৰি সংবাদ মাধ্যমত প্ৰকাশ কৰি আহিছে। এই কথা কিমান যুক্তিসংগত বুলিও প্ৰশ্ন তোলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কেমেৰা পাৰ্চন হিতেশৰ সৈতে ছায়ামণি ভূঞা, নিউজ লাইভ, গুৱাহাটী।